মাছখানে গৈ আছো আৰু যাই পাম আৰু আকৌ দুই কিলোমিটারমান আছে আৰু চাই থাকক ভিডিওটো মাছ অলপ ডাঙৰ ডাঙৰ আছে বোলে মাছ তো কেনেকা কি কৰে এনে মাছবিলাক চামগৈ কেনেকা পুহিছে মাছ জিন্দা হব কাৰণে এতিয়া ইয়াত পাথৰ দিব আছে আকৌ ইয়াত পানী দিব আছে আৰু এতিয়া নিৰ্দিষ্ট জাগাত থব আছে এইটো বস্তুটো ন এতিয়া নিৰ্দিষ্ট জাগাত থব আছে এতিয়া বস্তুটো কেনেকে কি কৰে আপোনালোকে চাই থাকক দেখুৱাই আছো আকৌ আছে বোলে ন ক'বান অফিচৰ ভিতৰত আকৌ আছে বোলে ইয়াতে এইটো দেখাম মানে ইয়াতে বস্তুটো বহুত মাছ ৰখা হয় নেকি ইয়াত বহুত মাছ ৰখা হয় ন তো চাওক ফ্ৰেণ্ডছ ইমান ধুনীয়া ধুনীয়াকৈ ৰাখিছে ইয়াৰ মাছৰ জাগা থাকিবলৈ কি কি এইবিলাক এইবিলাক কি মানে এইবিলাক কিয় কেনে দিয়া হয় এইটো ধৰ সিহঁতে খেলিবৰ কাৰণে আচ্ছা আচ্ছা যেনেকৈ পানীত কেনেকৈ মাছ থাকে আচ্ছা আচ্ছা আপোনালোকে দেখা পাইছে ইয়াতে পাথৰ দিব আৰু এইবিলাক খেলিব কেনে দিয়া হৈছে আকৌ ইয়াতে পানী ঢালিব এতিয়া ন আৰু দেখাই আছো আকৌ ইয়াতে বোলে ডাঙৰ ডাঙৰ ক'ৰবাত মাছ আছে সেইটো আপোনালোকে চাই থাকক আৰু এতিয়া বস্তু মাছখিনি ইমান ভালদৰে দেখা পোৱা নাই মানে বস্তু পানী কম হৈ আছে ন ইয়াত পানী কম হৈ আছে কাৰণে পানী কম হৈ আছে তাত ইমান ধুনীয়াকৈ খেলি আছে ন মাছকেইটা ইয়াতে বহুত ধৰণৰ কালাৰ আছে আৰু ইয়াতে আৰু আনা খাব মাছ আচ্ছা আচ্ছা আৰু কিছুমান ইয়াত বস্তুটো মাছক খাবলৈ কাৰণে কি দিয়া হয় মানে খাবলৈ কাৰণে এইটো মুড়ি দিয়া হয় অঁ আচ্ছা ইয়া এইটো আচ্ছা মাছক খাবলৈ এইটো দিয়া হয় লেডিজ এটা মাৰ্কেট আচ্ছা দিয়া হয় খাবলৈ এনেই দিনত কেইবাৰকৈ দিয়া খায় এইটো আচ্ছা আচ্ছা ইমান নাখায় আৰু এটা সৰু হৈ আছে ন ইমান ডাঙৰ হ'লে আৰু বস্তুটো এইবিলাক যে ৰাখিছে যে ইয়াত এইবিলাক মানে কি মানে একচুৱেলি মানে কিবা কিবি আচ্ছা একচুৱেলি এতিয়া এতিয়া এইটো মাছকেইটা ওলাবনে এতিয়া মাছকেইটা ওলাবনে এনেকৈ পানী ঢালিব ইয়াত আচ্ছা এনেকুৱা এতিয়া ঢালিব শ্ল' মোশ্যনত আপোনালোকে চাই থাকক এয়া এয়া হ'ল মানে বস্তুটো কি মানে এদিকি পৰা হেৰি কৰা হয় অঁ আচ্ছা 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 এইটো বস্তুটো সিহঁতৰ দুৱাৰ আচ্ছা দুইটা চাইড আছে আৰু দুৱাৰটো আচ্ছা এইটোকো দাঙিব পৰা নেকি আচ্ছা আচ্ছা এক্সুৱেলি সেইটো ডাঙৰ কৰালৈ গিলাচটো ভাঙি নাযায় নেকি এইটো নাভাঙে আচ্ছা আচ্ছা মানে নৰ্মেল আৰু ইমান স্পীড নহয় অঁ আচ্ছা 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 এইটো চাইডৰ পৰা মানে দুৱাৰ বনা হৈছে আৰু দুখন দুৱাৰ আৰু তো ফ্ৰেণ্ডছ এতিয়া আপোনালোকে চাই থাকক এতিয়া ইয়াত পানী ঢালিব আকৌ ডাঙৰ ডাঙৰ মাছ আছে বোলে এইটো দেখ এয়া মাছৰ জাগাটো চাফা কৰি আছে ইয়াতে ইমান ডাঙৰ ডাঙৰ মাছ কি কি মাছ আছে ইয়াত ডাঙৰ ডাঙৰ আছে এয়া এইটো চাইডত কিবা চাফা কৰি আছে এইটো লগতে জাল নালাগে ৰঙা ৰঙা মাছ আছে নামটো নাজানো ৰৌ মাছ মিৰিকা মাছ মাছ কেইটা কি ধুনীয়াকৈ আহিছে চাই কপত পংকজ এইটো বেগুনীয়া মাছ পানী কম আছে ইয়াত পানী ঢালিব তো পানী ঢালা সময়ত কেনেকুৱা হয় দেখাম
মাছৰো কিছমান কথা থাকে পালা আৰু এটা কেনে কি কৰিব তো বৰ্তমান এতিয়া আমাৰ ইমান হেৰি হোৱা নাই মানে নিৰ্দিষ্ট এটা যায় এটো বস্তুটো মানে বেলেগ জায়গাত নিৰ্দিষ্ট আৰু আমি সকলোনে ইয়া আচ্ছা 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 আজি সিটাত মানে ইয়া কমপ্লিট হৈ পৰে এখিনি মাছ কিনি আৰু যেমন দি আছে আৰু এটো ফিছ টেংক আছে আপোনাক দেখা পাই আছে কেমেৰা মানে বেলেগ এটা হেৰি তাৰ পাথৰ আছে পাথৰখিনি